প্রায় কংগ্রেসৰ তিনিজন বিধায়ক বিজেপি গমন কৰিবলৈ লৈছে আৰু আজি একেলগে ফটো মাৰিছে কিছু সময় পূৰ্বে বিজেপি বিধায়কৰ লগত কংগ্ৰেছৰ আটাইবিলাকে যোগদান চলি আছে বুলি গমেই পাই পৰাজিতবিলাক জোন কৰিলে বিধায়ক কেবাজন আহিল জানে গো আমাৰ প্ৰথমে আহিলে আমাৰ ঠাউৰা সমষ্টিৰ সন্মানীয় বিধায়ক সুশান্ত বুৰাগোহাঁই ডাঙৰীয়া মৰিয়নীৰ পৰা আহিলে আমাৰ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া ঠিক তেনেদৰে আমাৰ শশীকান্ত দাস ৰহা সমষ্টিৰ সন্মানীয় বিধায়ক তেখেতো আমাৰ লগত ছাপৰ্ট দি আছে ঠিক তেনেকে কেবাজনো বিধায়কে যোগাযোগ ৰাখি আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আজি অসমখনক যিদৰে আগবঢ়াই লৈ গৈছে আৰু তাত দেখিছে যে কংগ্ৰেছত থাকি তেওঁলোকে একো কৰিব নোৱাৰিলে আৰু নোৱাৰেও আৰু সেইকাৰণে তেওঁলোকে সিদ্ধান্ত লৈছে যে আমি বিজেপিৰ পিনে ছাপৰ্ট দিম শাসকীয় পক্ষকে ছাপৰ্ট দিম আৰু যদি ভাৰতীয় জনতা পাৰ্টিয়ে গ্ৰহণ কৰে তেওঁলোক ল'ম আছে নেকি আৰু এনেকৈ হ'লে বিৰোধী থাকিব কেনেকৈ চাওক বিৰোধী থাকে নাথাকে এইটো দেৱব্ৰত শইকীয়া আমাৰ ভূপেন বৰা ডাঙৰীয়া জানিব ৰকিবুল হুছেইন ডাঙৰীয়া জানিব আমি কেনেকৈ জানো ইয়াতে আৰু এটা